শিবসাগৰ আদৰ্শ চিকিৎসালয়ৰ প্ৰেক্ষাগৃহত 10 জুনত NQAS লক্স মুস্কান আৰু কায়াকল্পৰ এটি প্ৰশিক্ষণ আৰু পৰ্যালোচনা সভা সফলতাৰে সম্পন্ন হৈ যায়। উক্ত সভাখনে উদ্বোধন কৰে শিৱসাগৰ জিলাৰ স্বাস্থ্য বিভাগৰ দায়িত্বত থকা অতিৰিক্ত উপায়ুক্ত গীতালী দুৱৰাই। উদ্বোধনী ভাষণ প্ৰসংগত গীতালী দুৱৰাই শিৱসাগৰ জিলাৰ স্বাস্থ্য বিভাগক লৈ তেওঁ অতি আশাবাদী বুলি কোৱাৰ লগতে শিৱসাগৰ জিলাৰ আটাইকেইখন স্বাস্থ্য প্ৰতিষ্ঠানেই কায়াকল্পত স্থান পাবলৈ সক্ষম হ'ব বুলি আশা ব্যক্ত কৰে। চলিত বিত্তীয় বৰ্ষত স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ দ্বাৰা হোৱা মূল্যায়নত গ্ৰাম্য চিকিৎসালয় খণ্ডত সৰ্বভাৰতীয় পৰ্যায়ত শিৱসাগৰ ডিমৌ আদৰ্শ তথা সামূহিক চিকিৎসালয়ে লক্ষ্যত প্লেটিনাম শাখাত স্থান লাভ কৰিছে। এই স্থান লাভ কৰাৰ বাবে তেওঁলোক কেনেদৰে আগবাঢ়িছিল আৰু এই ক্ষেত্ৰত তেওঁলোকৰ বিভিন্ন অভিজ্ঞতাসমূহ এই সভাত ডিমৌ আদৰ্শ চিকিৎসালয়ৰ উপ অধীক্ষক ডাক্টৰ ৰূপম বৰকাকতি আৰু ডিমৌ সামূহিক চিকিৎসালয়ৰ উপ অধীক্ষক ডাক্টৰ প্ৰশান্ত প্ৰতিম শৰ্মাই উপস্থিত লোকৰ মাজত বিতংকৈ দাঙি ধৰে। এই প্ৰশিক্ষণ কাৰ্যসূচীত প্ৰশিক্ষণ প্ৰদান কৰে ডিমৌ আদৰ্শ চিকিৎসালয়ৰ প্ৰসূতি বিভাগৰ জ্যেষ্ঠ চিকিৎসক ডাক্টৰ সীমান্তজ্যোতি তায়ে আৰু জাপাইগু আঁচনিৰ বিষয়া দলি বৰ্মাই। নৱজাতক আৰু শিশুৰ বাবে উন্নত মানদণ্ডৰ লগতে বন্ধুত্বপূৰ্ণ চিকিৎসা সেৱা প্ৰদানৰ বাবে মুস্কান পৰিষ্কাৰ পৰিচ্ছন্নতাৰ লগতে গুণসম্পন্ন চিকিৎসা সেৱাৰ কাৰণে স্বচ্ছ ভাৰত অভিযানৰ অধীনত কায়াকল্প আৰু প্ৰসূতি কক্ষত গুণসম্পন্ন চিকিৎসা সেৱাৰ প্ৰদানৰ বাবে লক্ষ্য আঁচনি এই প্ৰশিক্ষণ BPT আকাৰে উপস্থাপন কৰে। উক্ত অনুষ্ঠানটিৰ জৰিয়তে জিলাখনৰ যুটীয়া স্বাস্থ্য সেৱা সঞ্চালক ডাক্টৰ ভূপেন্দ্ৰ কুমাৰ দাসে জিলা প্ৰতিটো স্বাস্থ্য প্ৰতিষ্ঠান চিকিৎসা সেৱাৰ মানদণ্ড আৰু অধিক উন্নত কৰিবলৈ সভাত উপস্থিত থকা চিকিৎসক তথা চিকিৎসা বিষয়াসকলক আহ্বান জনায়। শিৱসাগৰৰ পৰা অমৃত কুমাৰ শৰ্মাৰ ৰিপৰ্ট, নিউজ নাও।